নমস্কাৰ আজি আমি আকৌ এখন এনে এক চুক্তিৰ বিষয়ে আলোচনা কৰিম যিখন চুক্তিৰো এক ঐতিহাসিক প্ৰভাৱ অসম বুৰঞ্জীত আছে আৰু সেই চুক্তিখন হৈছে ঘিলাঝাৰিঘাটৰ চুক্তি এই চুক্তিখন হৈছিল আহোম আৰু মোগলসকলৰ মাজত এই চুক্তিখনৰ পটভূমি যদি আমি বিচাৰি যাওঁ তেতিয়াহ'লে মিৰজুমলাৰ অসম অভিযানৰ পৰাই আৰম্ভ কৰিব লাগিব যেতিয়া আহোম ৰজা জয়ধ্বজ সিংহই মোগলৰ বৈশ্যতা স্বীকাৰ কৰি থকা কোচসকলৰ পৰা গুৱাহাটী অধিকাৰ কৰে ঠিক তেতিয়াই মোগল সম্ৰাট ঔৰংগজেৱে বংগৰ সুবেদাৰ মিৰজুমলাক গুৱাহাটী অধিকাৰ কৰাৰ বাবে আদেশ জাৰি কৰে এই আদেশ মৰ্মে মিৰজুমলাই ৰচিদ খাক সেনাপতি পাতি গুৱাহাটী অধিকাৰ কৰাৰ বাবে অগ্ৰসৰ হৈ 12,000 অশ্বাৰোহী আৰু 30,000 পদাতিক সৈন্য লৈ যোগীঘোপাত উপস্থিত হয় তাৰ পাছত যোগীঘোপা জয় কৰি মানাহৰ নদী পাৰ হৈ আহি 1662 চনৰ 4 ফেব্ৰুৱাৰী তাৰিখে গুৱাহাটী দখল কৰে গুৱাহাটীত 3 দিন থাকি মিৰজুমলাই আহোমৰ ৰাজধানী গড়গাঁও দখল কৰাৰ বাবে অগ্ৰসৰ হয় বিভিন্ন ঠাইত আহোম ৰজা জয়ধ্বজ সিংহই তেওঁক বাধা দিয়াৰ বাবে যদিও চেষ্টা কৰিছিল কিন্তু সকলো ক্ষেত্ৰতে তেওঁ বিফল হৈছিল মিৰজুমলাৰ এনে এক প্ৰচণ্ড অগ্ৰগতিত জয়ধ্বজ সিংহই নিজৰ ৰাজধানী এৰি চৰাইদেউলৈ পলাই গৈছিল আহোম ৰজাই মিৰজুমলাৰ সৈতে সেই সময়ত সন্ধি কৰিবৰ বাবে প্ৰস্তাৱ দিছিল কিন্তু মিৰজুমলাই তাক মানি লোৱা নাছিল 1662 চনৰ 17 মাৰ্চ তাৰিখে মিৰজুমলাই গড়গাঁও দখল কৰে আহোমৰ ৰাজধানী জয় কৰাৰ পাছত মিৰজুমলাই যদিও ঘূৰি যোৱাৰ কথা ভাবিছিল তথাপি বাৰিষা কাল অহাত তেওঁ ঘূৰি যাব নোৱাৰিলে বাৰিষা কাল অহাৰ লগে লগেই মিৰজুমলাৰ সৈন্যবাহিনীৰ মাজত নানান মহামাৰী ৰোগে দেখা দিবলৈ ধৰিলে তেওঁলোকৰ খাদ্যবস্তুৰ অভাৱ হ'বলৈ ধৰিলে চাৰিওফালে বানপানী তাতে আকৌ মিৰজুমলা নৰিয়াত পৰাত তেওঁলোকৰ সৈন্যবাহিনী চোৱা চিতা কৰিব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হ'ল আকৌ কি কৰিলে আহোমৰ যিসকল সৈন্যবাহিনী আছিল তেওঁলোকেও মাজে মাজে মোগলৰ সৈন্যবাহিনীৰ ওপৰত আক্ৰমণ কৰিবলৈ ধৰিলে এনে এক পৰিস্থিতিত মিৰজুমলাই ঢাকালৈ যোৱাটো বেছি দূৰদৰ্শিতাৰ কথা হ'ব বুলি ভাবিলে অৰ্থাৎ তেওঁ ঢাকালৈ ঘূৰি যোৱাৰ কথাটো চিন্তা কৰিলে কিন্তু বাৰিষা কাল শেষ নোহোৱালৈকে তাৰ পৰা তেওঁ যাব নোৱাৰা এক পৰিস্থিতি হ'ল এনেবোৰ পৰিস্থিতি বাধ্যত পৰি তেওঁ আহোম ৰজাৰ লগত 1663 চনৰ 23 জানুৱাৰী তাৰিখে এক চুক্তি কৰিবলৈ বাধ্য হ'ল আৰু যিখন চুক্তি হৈছে এই ঘিলাঝাৰিঘাটৰ চুক্তি টিপামৰ ঘিলাঝাৰিঘাটত এই চুক্তিখন হোৱাৰ বাবে অৰ্থাৎ ঘিলাঝাৰিঘাটত এই চুক্তিখন হোৱাৰ বাবে ইয়াক ঘিলাঝাৰিঘাটৰ চুক্তি বুলি কোৱা হয় এতিয়া আমি আহোঁ এই চুক্তিত কি কিনো চৰ্ত আছিল অৰ্থাৎ জয়ধ্বজ সিংহ আহোমৰ ৰজা জয়ধ্বজ সিংহ আৰু মোগলৰ মিৰজুমলাৰ মাজত যে এই চুক্তিখন হৈছিল এই চুক্তিখনত থকা চৰ্তাৱলীবিলাকনো কি আছিল ইয়াৰ 1 নম্বৰটো হৈছে জয়ধ্বজ সিংহই নিজৰ জীয়েকক মোগল হেৰমলৈ পঠিয়াব 2 নম্বৰটো হৈছে চুক্তি হোৱাৰ লগে লগেই 20,000 তোলা সোণ আৰু ইয়াৰ 6 গুণ পৰিমাণৰ ৰূপ আৰু 40টা হাতী দিব লাগিব 3 নম্বৰটো হৈছে 12 মাহৰ ভিতৰত 3,000 তোলা ৰূপ আৰু 90টা হাতী দিব লাগিব 4th হৈছে এই যিটো তৃতীয় যিটো চৰ্ত আছিলে তৃতীয় চৰ্তটো পূৰণ নোহোৱালৈকে আহোমৰ প্ৰধান বিষয়াসকলৰ 6জন কোঁৱৰক মোগল দৰবাৰত জামিন হিচাপে ৰাখিব লাগিব তাৰপাছত 5 নম্বৰটো হৈছে বছৰি 20টা হাতী যোগান ধৰিব লাগিব 6 নম্বৰটো হৈছে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে ভৰলী নৈ আৰু দক্ষিণ পাৰে কলং নৈ পশ্চিমাঞ্চল দিল্লীৰ মোগল সম্ৰাটক চমজাই দিব লাগিব তাৰপাছত 7 নম্বৰটো হৈছে সকলো যুদ্ধবন্দী আৰু বাদুলি ফুকনৰ পৰিয়ালবৰ্গক মুকলি কৰি দিব লাগিব এই 7টা আছিলে এই চুক্তিখনৰ চৰ্তাৱলী স্বৰ্গদেউ জয়ধ্বজ সিংহই এনে এক যিখন অপমানজনক সন্ধি কৰিছিলে আৰু এই সন্ধিখন কৰি পেলাই তেওঁ কি কৰিছিলে যে মোগলৰ কবলৰ পৰা এই হোমাৰ পীঠত থকা যিখন আহোম ৰাজ্য তাক
মোগলৰ সাম্ৰাজ্যবাদী দখলৰ পৰা ৰক্ষা কৰিবলৈ সক্ষম হৈছিলে। যদিও তেওঁ সাময়িকভাৱে সমৰ্পণ কৰিছিলে, তথাপি সম্পূৰ্ণৰূপে আগ্ৰাসন, যিটো মোগল সাম্ৰাজ্যৰ যিটো আগ্ৰাসন, সেই আগ্ৰাসনৰ পৰা তেওঁ হোমাৰ পৃথক, অৰ্থাৎ হোমাৰ ৰাজ্যত যিখন আমাৰ আহোম ৰাজ্য আছিল, সেই ৰাজ্যখনক তেওঁ বচাবৰ কাৰণে সক্ষম হৈছিলে। আৰু টিপামৰ ঘিলাজাৰীঘাটত আহোমৰ স্বৰ্গদেউসকল আছিল, যিসকলে চুক্তিত স্বাক্ষৰ কৰিছিল, সেইজন হৈছে বাঁহগৰীয়া আটন বুঢ়াগোহাঁই, বৰগোহাঁই, বৰপাত্ৰগোহাঁই আৰু ৰাজবন্তী ফুকনে এই সন্ধিপত্ৰত আহোমৰ ফালৰ পৰা চহী কৰিছিল। গতিকে আজি আমি ঐতিহাসিক ঘিলাজাৰীঘাটৰ যি চুক্তি আছিল, তাৰ যি ঐতিহাসিক পটভূমি আৰু এই চুক্তিনামা আছিল, সেই বিষয়ে আমি বিশদভাৱে আলোচনা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আমাক কমেণ্ট কৰি জনাব। গতিকে আজিলৈ